আছিল জালত এক গভাই চোৰ। ধৃত চোৰজন হৈছে সাগৰ বস্তিৰ দেৱাশিষ দত্ত, বয়স 28 বছৰ। জাৰকীৰ মূৰৰ কামোৰণি হৈ পৰিছিল ধৃত চোৰটো। গোপন সূত্ৰৰ কম খেদি হোজাই আৰক্ষীয়ে লালপতিৰ পৰা 16 লিটাৰ মিঠাতেল আৰু 2টা চিলিণ্ডাৰ সহ আটক কৰাই ধৃত দেৱাশিষক। ধৃত দেৱাশিষৰ লগত জড়িত আন সহযোগীৰ সন্ধানত হোজাই আৰক্ষীৰ অভিযান অব্যাহত। Thank you.